ইয়াত আছে এটো গাহৰি নহয় জানো আচ্ছা আচ্ছা এটো গাহৰি এ মো বনা আছে আচ্ছা এটো মো বনা আছে মানে বনাব কিনে দৈ ও বিহু আপুং নেকি আচ্ছা আপুং মানে দৈ বুলি ভাবিছিল কিন্তু দৈ নহয় এইখনে দলং মেইন দলং এইখনে আৰু সৌটো চাইডেও বনাইছে মানে চক আৰু মাজুলী জন এইটো লাইটৰ চিষ্টেমটো আছে লগতে এইটো যেনে চেক মানে চেক নহয় এইটো পুলিচ পইণ্টে নমস্কাৰ বন্ধুসকল স্বাগতম এটা নতুন ভিডিঅ' আৰু আজি এই ভিডিঅ'টোত দেখাম মানে মই আগতে দেখাইছোঁ জুহান মাজুলী সংযোগী দলঙৰ প্ৰতিটো খবৰ আৰু সেই দলঙৰ আহিন মানে যিহেতু আহি আছে মাঘ বিহু মানে মাঘ বিহু আৰু দুই নম্বৰ হ'বই মানে হ'লে বুলিয়ে ধৰক আৰু সেই মাঘ বিহু উপলক্ষে ভেলাঘৰ কিবাকিবি সকলো নবনাই জানো তেনেকৈ কৰি সেই মাজুলী জোহান সংযোগী দলঙৰ আহিত বনাইছে ভেলাঘৰ মানে সেই দলংখনত ধৰি লওক মই আপডেট দি থাকোঁ এইটো খুঁটা হৈছে এইটো খুঁটা ইমান কাম কৰিছে এইটো খুঁটা ইমান হৈছে ইমান হৈছে কিন্তু এই দলংখনৰ ভেলাঘৰ সম্পূৰ্ণৰূপে কাম কৰিলে আৰু আজি সেই দলংখন দেখাম মানে বনাই থকা আৰু তাৰ লগতে আমাৰ মানে মাজুলী ছাইডটো বনাইছে মাজুলী ছাইডটো কেনেকুৱা মিচিংসকলৰ পৰা এনেকৈ গোটেই জনজাতিটো দেখাব চেষ্টা কৰিছে লগতে যোৰহাটৰ ছাইডটো একো বনোৱা নাই যেনিবা সেইটো আপোনালোকক দেখাম আৰু হাতীখাল মানে আমাৰ সংযোগ কৰিছে নহয় জানো আৰু ব'লক আৰু মানে এই ক'ত আৰম্ভ হৈছে সেইটোতো আপোনালোকে চালে গম পাই দিব আৰু যদি নতুনকৈ চেনেলটোলৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব একদম নাপাব বেছি গাইব নাথাকোঁ ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ পোনপ্ৰথমে দেখাইছোঁ চক এইপিনে লিখা আছে ভেলাঘৰ ভোগালী বিহু উদযাপন নিকিনিখোৱা যুৱ সংঘ মাজুলী এইপিনে আদৰণি ব'লক আদৰণি তেনেদৰে মানে ভিতৰভাগলৈ সোমাই যাওঁ ভিতৰভাগত সোমোৱা আগত একপাক দলংখন দেখাইছোঁ চক এইখনেই দলং মেইন দলং এইখনেই আৰু সৌটো ছাইডেও বনাইছে সেইটো ছাইডে ধৰি লওক আমাৰ যোনটো মিচিংসকলৰ যোনবিলাক মানে ঘৰ আছে তেনেকৈ চাংঘৰ বা নামঘৰৰ পৰা ধৰি সকলো মানে সত্ৰ সংস্কৃতি মানে সত্ৰখিনি দেখাইছে তেনেকৈ এটা মানে দেখাব চেষ্টা কৰিছোঁ লগতে বিশেষকৈ আকৰ্ষণ কৰিছে মাজুলী যোৱাত সংযোগী দলঙৰ মানে চক আৰু মাজুলী জন এইটো লাইটৰ চিষ্টেমটো আছে লগতে এইটো যেনে চেক মানে চেক নহয় এইটো পুলিচ পইণ্টে এটা যেন থাকে মানে সেইটো হয়নে নাজানো সেইটো আছে আৰু ব'লক বেছি গাই বৈ নাথাকি আৰম্ভ কৰোঁ মানে চব পোনপ্ৰথমে তালৈ আহি আছোঁ আৰু বিশেষকৈ মানে সোমাই যাব নোৱাৰোঁ কাৰণে দলং বনাই থৈছোঁ ন পকা নহয় বাঁহৰ গতিকে সেইবাবেতো অলপ ভালকৈ যাব লাগিব আৰু ব'লক দলংখন দেখাওঁ লগতে মানে মেইন পইণ্ট এইটো দেখিছে নাই মেইন এইটো বনাবলৈ আছে বনাব মানে বনোৱাৰ পাছত গম পাব যেনেকৈ ধৰি লওক এক নম্বৰ খুঁটা দুই নম্বৰ খুঁটা প্ৰতিটো আপডেট দি থাকোঁ তেনেকৈ এইখন দলং আৰু পূৰা মানে বেলেগ আৰু খুব সুন্দৰ মানে এনেকুৱা মনোভাৱ লৈ পেলাই বনাইছে তেওঁলোকক মানে চেলুট দিব লাগিব মানে মানিছোঁ মানে আৰু এতিয়া দলংখন দেখাম আৰু দলংখন চাওক মানে এইটো পাৰোঁ বিন্দাছ এইটো ছেটআপ কৰিছে এইপিনে লাইটৰ চিষ্টেমো আছে একো টেনশ্যন নাই ৰাতিও আহিব পাৰিব ৰাতি আহি আপুনি যি আৰু ফটো উঠে কিবা উঠে উঠিব পাৰিব আৰু বিশেষকৈ বলক আৰু এইপিনে সকলো ভণ্টিকেইজনীমান আছে মানে ভণ্টিকেইজনীৰ পৰা সুধিব চেষ্টা কৰিম মানে কেনেকুৱা লাগিছে আচ্ছা চাওক নামটো কি তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী নিবেদিতা শইকীয়া নিবেদিতা শইকীয়া বাকী কেনেকুৱা লাগিছে তোমাৰ বহুত ভাল লাগিছে সকলোৱে ভাল লাগিছেনে ভাল লাগিছে এটা যোৱা চিবলৈও ভাল লাগিছে বুলি ও মাই গড বাকী এতিয়া আমি যাম আগলৈ বাকী ভণ্টিহঁতৰ সকলোকে শুভেচ্ছা থাকিলে চেক এজনকে দিছোঁ মানে এতিয়া ভিডিঅ'টো বনাই লওঁ তাৰপিছত মিলিম হা তাৰপিছত এইপিনে চক গোটেইখিনি দেখাম আৰু এইপিনেতো পূৰা একদম কি বৰীয়াকৈ মানে হেৰি কৰিছে আৰু এইপিনে দলঙৰ খুঁটা চক দলঙৰ খুঁটা সেইপিনে দেখিছে এক নম্বৰ দুই নম্বৰ তেনেকৈ গোটেই খুঁটাৰ ছেটআপটো কৰি থৈছে আৰু লাইটৰ ছিষ্টেম কৰিছে আৰু এইপিনে গোটেই মানুহ ৰাইজ মানে ভৰ্তি আৰু এতিয়া আমি চিধা চিধা যাম ব'লক চিধা চিধা মানে ভালকৈ যাব লাগিব নহয় জানো আৰু গতিকে চক মানে দলঙত কিছুমানে ধৰি লওক মানে কিছুমানে ধৰি লওক বহি পষ্ট নিদিয়ে জানো মই বহিয়ে পষ্ট দিলোঁ মানে এইটো এটা বেলেগ মানে ফিল এই ফিলটো মানে সঁচাই ক'ব মানে আলটি লাগিছে আৰু ভালকৈ যাব লাগিব গতিকে মানে দলংখনক উপভোগ কৰক তাৰপিছত মানে তলৰ পৰা দেখাম তলৰ পৰা মানে খুঁটাখিনি কেনেধৰণে কিভাবে মানে বনোৱা হৈছে সেইখিনি গোটেইখিনি ছেটআপ দেখাম আৰু চকু হৌ কি ধুনীয়া লাগিছে এইপিনে ভাইটি দুটামান আছে ভাইটি ভাইটি তোমাৰ নামটো তোমাৰ নামটো দাদাসকলে বনাইছে আগলৈ ডাঙৰ হ'লে তোমালোকে বনাব লাগিব পাৰিবানে আচ্ছা বহুত বহুত ধন্যবাদ ভাল লাগিলে আকৌ লগ পাম এতিয়া আমি ভিডিঅ'টো বনাওঁ দেপিনে চক ভাইটিহঁতকো লগ পালোঁ আৰু এতিয়া দলঙত মানে এইটো ভালকৈ ভাল মানে খেৰ দি মানে নোৱা দিব আৰু এইটো ভাল হ'ব এতিয়া ভালকৈ যোৱাটো মানে কৰ্তব্য অহ মাই গড কি ধুনীয়া মানে সুন্দৰ মানে এইটো হৈছে মানে সেইটো আপোনালোকে দেখিলে সেইটো মাজুলী ছাইড সেইটো মাজুলী ছাইড আৰু এইটো হৈছে হাতীশাল মানে যোৰহাটৰ ছাইড যোৰহাটৰ ছাইডে একো নাই জংঘল মানে এটা দেখাইছে আৰু এইপিনে বনালেহেঁতেন কি মানে ধৰি লওক সকলোৱে যদি সহায় সহযোগিতা কৰিছে আৰু অলপ যদি কৰাহেঁতেন বনালহেঁতেন আৰু বহুত মানে কম সময়ত বনাইছে নহয় জানো গতিকে তেওঁলোকক চেলুট দিব লাগিব বনাব এইটো ছাইড বনাব নোৱাৰিলোঁ সেইটো ছাইড বনাইছে ন বহুত কষ্টত বনাইছে জানোৱে ন এটা ঘৰ বনাবলৈ কিমান কিবা কিবাকিবি ধেৰ মানে আৰু এইটো ছাইড পাই গ'লোহি দেখিছে খোজকাঢ়িয়ে পাই গ'লোহি মানে খোজকাঢ়িয়ে পাই গ'লোহি হাতীশাল মানে এইটো হাতীশাল নহয় গোটেই জংঘলেই আছে
বাকী সেইটো চাইডেহে আছে আমাৰ মানে মাজুলী চাইড। মাজুলী চাইডে কেনেকুৱা এটা আকৰ্ষণীয় মানে দৃশ্য বনাইছে, ফিলেই বেলেগ। আৰু এইটো চাইড এইটো চেলামি বনাইছে, আৰু এইটো চাইডে আপোনালোকে দেখিছে এইটো খুটাই খুটাই পিনে গোটেইখিনি এইটো লাইন টু লাইন একদম খুটাই পিনে পাই পিনে গোটেইটো খুটাই বনাইছে। কেইটা খুটাই বনাইছে বিশেষকৈ নাজানো, এনেই হিচাপ কৰিছোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা তেনেকৈ কৰি কিবা এটা বনাইছে। তোমালোকে কোনোবা এজনীয়ে জানিবা নেকি কেইটা খুটা বনাইছে? নাজানা, কিন্তু হাঁহিখন ভাল লাগিছে। নাজানো বুলি ক'লে হাঁহিখন যে মাৰিছে সেইটো ভাল লাগিছে দেই। ভণ্টিকেইজনীকো সুধিলোঁ, বিশেষকৈ নাজানে, ময়ো নাজানো বাৰু, মই প্ৰথম আহিছোঁ ন, হ'লেও মানে ফিলটো বেলেগ। আৰু এইপিনে খৰি কাটি থৈছে, খৰি দেখিছে এইটো চাইডে খৰি একদম বঢ়িয়াকৈ ধুনীয়াকৈ কাটি থৈছে খৰি, আৰু খৰিখিনি যাতে মানে জুই ফুৰাব পাৰিব আৰু দিয়ক আপোনালোকে। আৰু এতিয়া যাম আমি তলৰ চাইডটো, মানে তলৰ খুঁটাখিনি দেখাম। এইটো ধৰি লওক এক নম্বৰ যেনেকৈ পোষ্ট যোনখন মাজুলী যোন সংযোগী মানে পকা দলংখন, এতিয়া এইখন এখন ভেলাঘৰ। বাকী এইটো একটো হৈছে এক নম্বৰ, মানে সেই যোৰহাটৰ চাইডৰ পৰা এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ, তেনেকৈ কৰি গোটেই খুঁটা লাইনটো আছে চক, মানে সেইটো খুঁটা লাইনটো দেখিছে নাই, তাৰ মানে খুঁটাৰ ইয়াৰ মাজে মাজে মানে তলৰ মাজে মাজে মানে দলংখনৰ তলে দি, আৰু এইটো চাইড ওপৰটো ওপৰত দেখিছে, ওপৰ চাইড আছে সেইটো ওপৰ চাইড, আৰু এইটো হৈছে তলৰ চাইড। তলৰ চাইডটো চক মানে কেনেকুৱা এটা, এইপিনে খুঁটা লম্বু লম্বু খুঁটা, এইটো ধৰি লওক মানে খুঁটা এক নম্বৰ, দুই নম্বৰ, ঊনৈছ নম্বৰ, তেনেকৈ কিমানটো খুঁটা হৈছে কি কথা কৈ থাকোঁ নহয় জানো, তেনেকৈ ইয়াতো বনাইছে। বাকী এইপিনেও আপোনালোকে দেখিছে চাগে, এইটো হৈছে এটা ভেলাঘৰ, সেইটো বনাইছে, সেইটো তাৰ ওপৰতো উঠিব চেষ্টা কৰিম। লগতে এতিয়া চক মানে কেনেকুৱা দলংখনৰ মানে পোহৰটো অলপ কোৱালিটিটো বেয়া আহিব পাৰে, কিন্তু হ'লেও চক মানে দলংখন চক, দলংখন চক মানে কেনেকুৱা, সেইটো তাৰ পৰা তালে, সেইটো তাৰ পৰা সেনেকৈ কৰি সেই তালৈকে বনাইছে। আৰু এইপিনে এইটো ভেলাঘৰ বনাই আছে, ইয়াত আছে এইটো গাহৰি নহয় জানো, আচ্ছা আচ্ছা এইটো গাহৰি, আচ্ছা এইটো মৌ বনাই আছে মানে বনাব। বাকী এইটো গাহৰি মানে মিচিংসকলে বিশেষ গাহৰি পালন নকৰে জানো, সেইকাৰণে এইটো গাহৰি। বাকী এইটো ঘৰ বনাই আছে দিছেনে, এইটো কেনেকুৱা, আন উঠিব পাৰিম ন, পাৰিম ন, পাৰিম এইপিনে উঠি যাওঁ, অ' মাই গড, আচ্ছা মানে ভেলাঘৰত মানে মিচিঙৰ চাংঘৰত এনেও উঠি থাকোঁ, কিন্তু ভেলাঘৰ মিচিঙৰ চাংঘৰত উঠা নাছিলোঁ বিশেষকৈ আজি ফাৰ্ষ্ট। আৰু এইপিনে দৈ, ঔ বিহু আপুং নেকি, আচ্ছা আপুং মানে মই দৈ বুলি ভাবিছিলোঁ, কিন্তু দৈ নহয় আপুং, তোমালোকে কেনেকৈ গম পালা, আচ্ছা আচ্ছা মানে গম পোৱা নহয় জানো। আৰু এতিয়া ভিতৰৰ ভাগলৈ সোমাই যাওঁ, এইটো আছে নেকি আপুং, পানী আছে ন, আচ্ছা ভিতৰলৈ সোমাই যাওঁ, মানে কেনেকুৱা ফিল ভিতৰৰ ফিল মানে দেই, ভিতৰটো চক মানে কি সুন্দৰভাৱে সজোৱা হৈছে মানে, আচ্ছা আচ্ছা এইটো হৈছে ভিতৰৰ ফিল মানে ভিতৰৰটো, আচ্ছা আচ্ছা এইপিনে কাক দেখুৱাব লাগে, বাহিৰত সকলোকে বাহিৰত পোহৰ আহিব বোলা, সকলোৱে দেখাব লাগে মানে ভিডিঅ'ত আমি এতিয়া উঠি থাকোঁ নহয় জানো, কাৰোবাৰ মানে ভিডিঅ' উঠিব মন যায় ন, এতিয়া নিউজবিলাকত কেনেকৈ দেখায়, নিউজবিলাকত মানে মেইন টপিকটো দেখাই দিয়ে, এনেকৈ সকলোৱে উঠিব মন থাকে, আমাৰো মন আছিলে তেনেকৈ, ব'লক সকলোকে চিনাকি কৰাই দিম, বাকী সকলোৱে নামি যাওঁ ভালকৈ দিয়ে কৰিম। আমাকো দেখা, তোমাৰ নামটো কি, সকলোৰে নামটো এফালৰ পৰা কৈ যাব লাগিব দেই, নামটো কি তোমাৰ, তাৰপিছত তোমাৰ নামটো, তোমাৰ নামটো ক'লো নেকি, নাই ক'লো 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 আহিছে ক'লা, তোমাৰ নামটো ক'লা, আচ্ছা তোমাৰ নামটো, আৰু তোমাৰ নামটো, বাকী এইকেইটাৰ ভিতৰত কোনোবা নাম থাকি গ'ল নেকি, নাই থকা, মই আগতে ক'লো, বাকী এইটো কি জানা নেকি তোমালোকে, আচ্ছা তাৰ মানে দলঙৰ যেন সি তাত যেন দিব এই ধৰ দেখিছে আপোনালোকে, মই জুম কৰি দিম, আৰু আপোনালোকে দেখিছে সেইটো তাত দিব, সেই মই যে কৈছিলোঁ প্ৰথমতে পুলিচৰ কেছটো মানে সেইটো ইয়াতে হ'ব, তাৰপিছত এইটো নামঘৰ হয়, নামঘৰ নে সত্ৰ, সত্ৰ হ'ব, ঠিক ৰাইট, পাৰিছা মানে, আকৌ বাকী এইপিনে বহাখিনি, বহাখিনি, আচ্ছা এইপিনে মানে সুন্দৰভাৱে মানে ক'বলৈ গ'লে যেনেকৈ এখন সত্ৰত গোটেই চিটাপটো থাকে, হাতী খা মানে গোটেই চাৰি হাতী থাকে নহয় জানো, চাৰি হাতী মানে এইপিনেও চাৰি হাতী বনাইছে, বহা মানে ইয়াত থাকিব যোনসকল মানে তাৰ সত্ৰত থকা ভকতসকল, এইপিনেও থাকিব মানে সত্ৰাধিকাৰ নহয় সত্ৰাধিকাৰ বেলেগ ঘৰত থাকিব। বাকী এইপিনে এইপিনে আসন ভাগ পাতি থৈছে, আসন ভাগ চব সুন্দৰভাৱে আসন ভাগ পাতি থৈছে আপোনালোকে দেখিছে, আৰু এতিয়া মানে আচ্ছা এইপিনে ঢেঁকী বনাই থৈছে নেকি, এইপিনে এইটো ঢেঁকী বনাই থৈছে, এইটো কোনোবাই ঢেঁকী দিব পাৰিবা, আচ্ছা আচ্ছা কোঁ চবেই পাৰিব, যিকোনো এজনে দিয়া, আচ্ছা বিশেষকৈ মাইকী ছোৱালীকেইজনীয়ে দিব লাগে আকৌ ঢেঁকী, এতিয়া ইয়াত বাৰু বহাব নালাগে, হাত চাগে কি কৰিব ঠিক নাই, সেইবাবে মানে বহাব নালাগে, অ' পোৱালি খাত, অ' তুমি ল'ৰা নে ছোৱালী, ল'ৰা
লড়াই হয় কিন্তু মানে পারিছে দে মানে ভাল লাগিছে হলো পিঠাও বনাই না যায় পিঠাও বনাই না যায় আচ্ছা এপিনে পিঠাও বনাই থোৱা আছে ও বাকি এটো ঘৰো বনাই থৈছে এপিনে ঘৰ ঘৰ কেটা ঘৰ এটা ঘৰ দুটা তিনটা চাৰিটা পাঁচ মানে কেবাটাও ঘৰ আছে এপিনে আছে মিচিং ঘৰ মেইন আৰু সৌটো গাহৰি দে গাহৰিটো খাব নালাগে বাৰু দেই চাই লওক আপোনালোকে বিশেষকৈ আৰু দলঙৰ খুঁটা চাব লগতে মোৰ ভিডিঅটো চাই থাকিব যদি চেনেলটো এতিয়া নতুন গাইছে কি কৰিব লাগে সাবস্ক্রাইব কৰি লগতে কি কৰিব লাগে বেল আইকনটো ও সব জানা দেখোন কোনে গালে মোবাইল আছে মাজুলী বিকাশলি চাবা তোমালোক আহি আছা মাজুলী বিকাশ ব্লগত বাকি মানে বিহুত এতিয়া তোমালোকৰ ঘৰ পৰা কি দিলে একো নাই দিয়ে চাগে নাই দিয়া ন দিব ন আচ্ছা আচ্ছা সকলে ভালকে পঢ়িবা বাকি এতিয়া দাদাসকলে যেনেকে এতিয়া দলংখন মাৰিছে বা ভেলাঘৰটো ইমান ধুনীয়াকে বনাইছে তোমালোকেও যাতে ডাঙৰ হয় বনাব পাৰিবানে এনেকুৱা জোচ হ'ব লাগে মানে জোচ থাকিলেহে কাম কৰি ভাল লাগে আৰু এইপিনে ছোৱালীসকল মানে কি ক'বলৈ ভণ্টিসকল আছে লাজতে মোৰ ৰহিছে মানে নামকেইটা সুধিলে মোৰ ৰহিয়ে গৈছে এইপিনে আমাৰ বন্ধু বহি আছে বন্ধুকো চিনাকি কৰাই দিম এইপিনে খুৰা আছে খুৰাকো চিনাকি কৰাই দিম মানে সকলোকে মানে সকলোকে চিনাকি কৰাই আজি ভিডিঅ'টোৰ পৰা মানে বিদায় ল'ম তাৰ আগত মানে খুৰাৰ পৰা জানিম বিশেষ মানে দলংখনৰ কাহিনীটো যাম কি উদ্দেশ্য কৰিছে কেনেকুৱা মনোভাৱ লৈ পেলাই তেওঁলোকে কৈছে আৰু কিমান মানে মিলি ৰাইজে মানে ৰাইজে মিলি কৰিছে কেনেকুৱা সহযোগ পাইছে সবিশেষ জানিম ব'লক খুৰাৰ ওচৰত যাওঁ এতিয়া মানে খুৰাৰ ওচৰত গৈ গোটেইখিনি জানিম আৰু এইপিনেতো গোটেই ৰাইজ বহি আছে সপোনৰ পৰা চাই আছে ভিডিঅ' বনোৱা এইপিনে আমাৰ লাজ কৰিছা নেকি বিশেষকৈ আমাৰ বন্ধুক মানে বন্ধুৱে বহুতখিনি হেল্প কৰি থাকে বাকী কেনেকুৱা বিহু শুভেচ্ছা মানে ৰাইজক দিয়া মই জনাইছোঁ সকলোকে ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা মুঠৰ পৰা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকে আজি যিহেতু বিকাশ মই একেলগতে আহিলোঁ ভিডিঅ' বনাবলৈ বিকাশো আহিছে ময়ো আহিছোঁ আৰু আমাৰ লগত বি এছো আহিছে বাৰু আমি তিনিটা আহিছোঁ ভিডিঅ' বনাম বুলি আজি এজন আগত আছে আৰু তেওঁ বি এছ এফালে বনাই আছে ভিডিঅ' যিহেতু আৰু আপোনালোকে মৰম আৰু সঁহাৰি আমাক দি যাব আমি ভৱিষ্যতেও আপোনালোকক ধুনীয়া ধুনীয়া ধৰণৰ ভিডিঅ'বিলাক দি যাম আৰু কি ক'ম বিশেষকৈ আৰু ক'ব নালাগে ভাই বিশেষকৈ বহুত বহুত ধন্যবাদ থাকিল ভাই ইমান সময় দিলে লগতে মানে আপোনালোকক শুভেচ্ছা দিলে নহয় জানো আৰু এতিয়া খুৰাক মানে চিনাকি কৰি দিম খুৰাক চিনাকি কৰাই দিয়া আগত চাওঁ চাওঁ খুৰা আপোনাৰ ভাল নামটো মোৰ নাম ভাল নামটো শ্ৰী সত্ৰধৰ বৰা আচ্ছা এতিয়া মানে আপোনাক বিশেষকৈ সুধিবলৈ গ'লে খুৰাই এটা কাম কৰি আছে বিশেষকৈ সকলো মানে থুপকাই দিছে খুৰাই বেয়া পাব পাৰে নাপাব দিয়ক মোৰ কাৰণে চি থুপকাইছে বাকী আপুনি এইটো কি কৰা হৈছে এইটো এটা মই বহুনা বনাইছোঁ আগৰ দিনৰ মানুহে ইয়াতে তেল পৰি খাইছিল আচ্ছা বহুনা সকলোৱে মানে কিছুমানে চিনি পাব পাৰে কিছুমানে নাই পোৱা যোনসকলে এতিয়া 40 বছৰ বয়সলৈকে ল'ৰা মানুহে চিনি নাপায় ল'ৰা ছোৱালীয়ে চিনি নাপাব তাৰ আগৰ শুদ্ধ কথা হয় বহুনা বনাই আছে বহুনাটো মানে কেনেধৰণে এতিয়া কিছুমানেতো সুধিব বহুনা কি বস্তু সবেতো প্ৰশ্ন কৰিব বহুনাত ইয়াত যেতিয়া আমাৰ পোলাটো আহিব থ'ম আমি দুখুৱাম আৰু এইফালে মাৰিডাল থাকিব তেতিয়া সকলোকে বুজাই দিম যে বহুনাত এনেধৰণে আগৰ দিনৰ মানুহে তেল পৰি খাইছিল তেল পৰি খাইছিল এতিয়া কি এতিয়া কি হৈছে এতিয়া তেল পৰি দোকানৰ ভেজাল তেল খাইছে শুদ্ধ কৰা এতিয়া দোকানৰ খাইছে ভেজাল তেল কিন্তু আগৰ দিনৰ নিয়মটো ক'ত গ'লে এতিয়া বাৰু চাগে এতিয়া হেৰিও হৈ আছে মানে যিহে মানে প্ৰজন্ম যিমানে আগবাঢ়িছে সিমানে মানে বস্তু আগৰ সেই প্ৰযুক্তিবিদ্যা যিমানে আগবাঢ়িছে বিজ্ঞানৰ যুগ আহি গ'ল আহি যোৱাৰ লগে লগে মানুহে কষ্ট নকৰি পেলাই আলাহতে খাব পৰাকৈ এটা এক্সাম্পল দিছোঁ আমি আমি একো কাকো হেৰি কৰিব চোৱা কোৱা নাই মানে এতিয়া ধৰি লওক এতিয়া আগতে আমি খেতি কৰোঁতে ধান মানে মাটি হৈছিলে আজিকালি মাটি নহয় মেচিন আহি গ'ল মেচিন আহি গ'ল কষ্টটো ক'ত আজি কষ্ট আজি কষ্ট নকৰিলোঁ তাকে আৰু বাকী আপোনাৰ এই দলংখনৰ মানে ধৰি লওক আপুনি এতিয়া ভেলাঘৰটো মানে বনোৱা হৈছে এপিনে বনাইছে গোটেই সত্ৰ আছে এপিনে মিচিংসকলৰ তেওঁলোকৰ ঘৰ বনাইছে গাহৰি পৰ্যন্তকৈ মানে বনাইছে তেওঁলোকে কি মানে পোহে সেইখিনি বনাইছে আৰু এপিনে ধৰি লওক দলংখনো বনাইছে দলংখন এতিয়া বনাই আছে সেইখন জোহান মাজুলী সংযোগী দলং কিন্তু ভেলাঘৰ আকৃতি দি পেলাই সেই দলংখনৰ কিছু আপোনালোকক দিব চেষ্টা মানে দৃশ্য দিব চেষ্টা কৰিছে খুৰাৰ পৰা আমি জানিম সেই বিশেষ খুৰা আপুনি জনাওক ৰাইজক আজি এটা অসমবাসীলৈ এটা মেছেজ দিব বিচাৰিছোঁ হয় হয় যেনে আমি মাজুলীবাসী আমি মাজুলীবাসী বাণিজ্য ক্ষেত্ৰতেই হওক বা অন্যান্য অফিচিয়েল দিশতে হওক আমি অসমৰ কি মাজুলীৰ পৰা বাহিৰলৈ যাবলগীয়া হয় হয় অৰ্থাৎ ব্ৰহ্মপুত্ৰ পাৰ হৈ দক্ষিণ পাৰলৈ যাব লাগে আৰু এইফালে লখিমপুৰলৈ পাৰ হৈ যাব লাগে নাৱেৰে আৰু নাৱেৰে পাৰ হওঁতে কিমান বিপদ সংকুল সকলোৱে অসমবাসী এতিয়া জানিছেই জানিছে আৰু এতিয়া কোনোবা এজন যদি আমাৰ মানুহ যোৰহাটলৈ যায় বতৰটো যদি বেয়া হয় তেতিয়াহ'লে ভালে কুশলে পাবহি নে নাই নোপোৱা অৱস্থালৈকে চিন্তা কৰি থাকিবলগীয়া হয় সেইটো হয় সেই মানসিকতাটোকে লৈ এতিয়া বৰ্তমান মাজুলী যোৰহাটৰ অভিমুখে এখন দলং চৰকাৰে নিৰ্মাণ কৰি আছে তাৰ আহি আমি এখন দলং নিৰ্মাণ কৰিছোঁ যাতে আমি যে 15 দিনত যেনেকৈ তৈয়াৰ কৰি দিছোঁ মাজুলীবাসীৰ দুখ সুখটোৰ কাৰণে চৰকাৰক আমি আহ্বান জনাইছোঁ তেওঁলোকেও আমাৰ দলংখন অতি সোনকালে তৈয়াৰ কৰি দিয়ে
এটা খুব ধুনীয়া কথা ক'লে, 15 দিনত এই মানে ভেলাঘৰ আকৃতিত সেই দলংখন, জোহান মাজুলী সংযোগী দলংখন বনালে। সেই সেই উদ্দেশ্যকে লৈ মানে খুড়াই এটা মানে মেছেজ পঠাব বিচাৰিছে আমাৰ ফালৰ পৰা, এটা মেছেজ যাতে সেই যোনখন মাজুলী জোহান সংযোগী দলং মানে বনাই আছে সেই দলংখনৰ আহিত এইখন বনাইছে, কিন্তু সেই দলংখন যাতে সোনকালে হওক, নহয় জানো, সেইটোৱে হওক এতিয়া, যাতে এতিয়াতো বহুদিন পাৰ হ'লেই সেইখন দলং, বাকী আৰু সোনকালে কাম কাজ কৰক, সোনকালে কাম কাজ কৰি হয় সেইটোৱে বনাইছে, যিমানে সোনকালে হয় সিমানে আমাৰ কাৰণে ভাল, আমি যাতায়াতৰ কাৰণে বহুত সুবিধা পাওঁ, বাণিজ্যিক ক্ষেত্ৰতো হয় হয়, আমি সকলো বস্তু আমি যোৰহাট বা লখিমপুৰৰ পৰা আনিবলগীয়া হয়, আনিব লগা হয়, নামেৰে যোৱা বিপদ সংকট বা যাত্ৰাটো অকণমান ভয়াৱহ, গতিকে আমি এতিয়া চৰকাৰে এটা ভাল পদক্ষেপ লৈছে, মাজুলীৰ পৰা নিমাতিলৈ এখন দলং দিয়াৰ ব্যৱস্থা কৰিছে, এখন দলং তৈয়াৰ কৰাৰ ব্যৱস্থা কৰিছে, গতিকে অতি সোনকালে মাজুলীবাসীৰ দুখটো নিবাৰণ কৰিবৰ কাৰণে চৰকাৰে যেন সোনকালে দলংখন উলিয়াই দিয়ে আৰু তাৰ বিশেষত এটা প্ৰশ্ন মানে এই দলংখন মানে বনাইছে মানে ৰাইজৰ সঁহাৰি কেনেকুৱা পাইছে আপুনি? আমি আমাৰ প্ৰথমতে যুৱকসকলৰ এটা মনলৈ আহিলে যে আমি কিবা এটা নতুন এটা কিবা এটা তৈয়াৰ কৰোঁ, আৰু তেওঁলোকে চিন্তা চৰ্চা কৰি গাঁৱৰ কেইজনমান বয়োজ্যেষ্ঠ লোকে আদৰ্শ মানে ব্যক্তি সুধিলে যে আমি কি কৰিলে ভাল হ'ব, তেওঁলোকে ক'লে যে এখন দলং যেতিয়া তোমালোকে বনাবলৈ লৈছা, এতিয়া মাজুলী আৰু যোৰহাটৰ অভিমুখী যিখন দলং বৰ্তমান চলি আছে তেনেকুৱা দলং এখনকে তোমালোকে তৈয়াৰ কৰা, খুব সুন্দৰ, আৰু সেইটোকে লৈ পেলাই আজি 15 দিনৰ আগৰ পৰা, 15 দিন 20 দিনমান হৈছে, 15 দিন 20 দিনৰ আগৰ পৰাই সকলো ল'ৰা গাঁৱৰ, এতিয়া গাঁৱৰ বাদ দি এতিয়া লাহে লাহে অঞ্চলৰ মানুহ আহিও আমাক সহযোগ কৰিছে, খুব সুন্দৰ, আৰু খুৰাক লগতে আমি অসমীয়া কৃষ্টি সংস্কৃতি আৰু যে মাজুলীখন এটকা মহন্তৰ স্থান, আৰু ইয়াতে আপোনালোকে চবেই জানে যে এইখন ST কনষ্টিটিউশ্যন, নহয় জানো, হয় ST, গতিকে ST যেতিয়া হয় গতিকে আমি ST এটা ঘৰ এটা তৈয়াৰ কৰিব লাগে, গাহৰি বছৰ নাখাব কিন্তু, আৰু সেইখিনিতে এটা নামঘৰ, নামঘৰ আছে মানে সত্ৰ আছে, সত্ৰ, এয়া সত্ৰৰ বহাখিনি আমি প্ৰস্তুত কৰি দেখুৱাইছোঁ যাতে এটা মেছেজ অসমবাসীয়ে মাজুলীৰ পৰা পাওক, আৰু খুব সুন্দৰ, আৰু মোৰ চেনেলটিৰ ফালৰ পৰা মানে এই গোটেই নিৰ্মাণ মানে যোনে কৰিলে এই মানে গোটেই সমিতি নহয় যুৱক মানে শুভেচ্ছা থাকিল, আৰু যাতে ভোগালী বিহু ভালদৰে উদযাপন কৰে তাৰো বিশেষ আপোনালোকক দিব চেষ্টা কৰিম। চ' আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আকৌ নতুন নতুন ভিডিঅ' লগ পোৱা হয়, চবেই একেটা জোচত উকেটা মাৰিব লাগিব, পাৰিবনে, একেলগে চিঞৰিব লাগিব জয় অসম বুলি, আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আকৌ এটা নতুন ভিডিঅ' লগ পোৱা হয়, চ' আজিলৈ বাই বাই, জয় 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 বঢ়িয়া।